সকলোফালে মূল্যবৃদ্ধিয়ে আকাশ চুলেও কমা নাই যান বাহন ক্ৰয়ৰ প্ৰকোপ। পেট্ৰল ডিজেলৰ মূল্যবৃদ্ধিৰ লগতে যান বাহনৰো মূল্যবৃদ্ধি হৈছে। তথাপি মানুহে কিনি আছে এখনৰ পাছত আনখন বাহন। মহানগৰীত যান বাহন কিনো তাৰ ভিৰ চাবলগীয়া। যান বাহন বৃদ্ধি পোৱাৰ লগতে মহানগৰীত বৃদ্ধি পাইছে যান বাহন আইন উলংঘনৰ ঘটনাও। এনেধৰণৰ ঘটনাই চিন্তিত কৰি তুলিছে মহানগৰীৰ সচেতন মহলক। সম্প্ৰতি মহানগৰৰ যান বাহন আৰক্ষীয়ে 2012 বৰ্ষৰ আগষ্ট মাহলৈকে সৰ্বমুঠ 1,01,342 আইন উলংঘনৰ ঘটনা ধৰা পেলাইছে। এই সময়ছোৱাত যান বাহন আৰক্ষীয়ে আইন উলংঘনকাৰীৰ পৰা 1,91,12,100 জৰিমনা ৰূপে সংগ্ৰহ কৰিছে। লগতে 22,659 যান বাহন আইন উলংঘনৰ গোচৰ আদালতলৈ প্ৰেৰণ কৰিছে। 2011 চনতো আৰক্ষীয়ে আইন উলংঘা কৰা 1,27,650 ঘটনা ধৰা পেলাই 2,59,86,200 জৰিমনা হিচাপে সংগ্ৰহ কৰাৰ উপৰিও 22,136 গোচৰ আদালতৰ মজিয়ালৈ প্ৰেৰণ কৰিছিল। 300 জনৰো কম কনিষ্টবলৰে গুৱাহাটী মহানগৰীৰ যাতায়াত ব্যৱস্থা নিয়ন্ত্ৰণ কৰা মহানগৰী যান বাহন আৰক্ষীৰ এয়া এক বৃহৎ সফলতা বুলি ক'ব পাৰি। কেমেৰা পাৰ্চন সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।